বছৰটোৰ প্ৰথমটো বানত ৰাজ্যত সংহাৰ বৰ্তমানলৈকে বানৰ কবলত 11 খন জিলা প্ৰথমটো বানত বৰ্তমানলৈকে ক্ষতিগ্ৰস্ত হৈছে 2 লাখ কৈ লোক পাৰ্কু পাইনেৰে হাজু থাকিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী প্ৰতিখন জিলাৰ উপায়ুক্তলৈ নিৰ্দেশনা জাৰি কৰা হৈছে সাহায্য বিতৰণত কেৰেংকাৰী নকৰিবলৈ সকিয়নি প্ৰদান কৰা হৈছে বান সাহায্য বিতৰণত উপায়ুক্তক চকু ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে চিকিৎসকৰ নিৰীক্ষণত থাকিব আশ্ৰয় শিবিৰৰ কাষত কোৱাৰেণ্টাইন কেম্প নিৰ্মাণৰ পৰামৰ্শ শিশুৰ বাবে উপযুক্ত ঠাইত কোৱাৰেণ্টাইন কেম্প সজাৰ পৰামৰ্শ দিয়া হৈছে বান পৰ্যালোচনা বৈঠকৰ অন্তত ঘোষণা কৰিছে মুখ্য সচিবে খানাপাৰা ষ্টাফ কলেজত অনুষ্ঠিত হৈছে বৈঠক মুখ্যমন্ত্ৰীৰ উপস্থিতিত বান পৰিস্থিতিক লৈ আলোচনা পুনৰবাৰ জনাইছো বছৰটোৰ প্ৰথমটো বানত ৰাজ্যত সংহাৰ বৰ্তমানলৈকে বানৰ কবলত পৰিছে 11 খনকৈ জিলা প্ৰথমটো বানত বৰ্তমানলৈকে ক্ষতিগ্ৰস্ত হৈছে 2 লাখ কৈলো পাৰ্কু পাইনেৰে হাজু থাকিবলৈ নিৰ্দেশ দিয়া হৈছে মুখ্যমন্ত্ৰীয়ে প্ৰতিখন জিলাৰ উপায়ুক্তলৈ নিৰ্দেশনা জাৰি কৰিছে মুখ্যমন্ত্ৰীয়ে সাহায্য বিতৰণত কেলেংকাৰী নকৰিবলৈ বাৰে বাৰে সকিয়নি প্ৰদান কৰাৰ সমান্তৰালভাৱে কালি দিনটোতো সকিয়নি প্ৰদান কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বান সাহায্য বিতৰণত উপায়ুক্তক চকু ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু চিকিৎসকৰ নিৰীক্ষণত আশ্ৰয় শিবিৰসমূহ ৰাখিবলৈও নিৰ্দেশ দিয়া হৈছে আশ্ৰয় শিবিৰৰ কাষত কোৱাৰেণ্টাইন কেম্প নিৰ্মাণৰ পৰামৰ্শ দিয়া হৈছে আৰু শিশুৰ বাবে উপযুক্ত ঠাইত কোৱাৰেণ্টাইন কেম্প সজাৰ পৰামৰ্শ দিয়া হৈছে বান পৰ্যালোচনা বৈঠকৰ অন্তত ঘোষণা কৰিছে মুখ্য সচিবে মন্ত্রী ডাঙরিয়াই ফ্লাডৰ ওপৰত এখন ৰিভিউ মিটিং লৈছিলে আমাৰ চৰকাৰী সকলো ডিপাৰ্টমেণ্টৰ মানুহ অফিচাৰ্চ প্ৰেজেণ্ট আছিলে আপোনালোকে গম পাইছে অলৰেডি আমাৰ ষ্টেটত আজি 9খন ডিষ্ট্ৰিক্টত ফ্লাড এফেক্টেড হৈছে প্ৰায় 2 লাখৰ ওচৰাচুৰি মানুহ ফ্লাড এফেক্টেড হৈছে তাৰে কিছুমান মানুহ অলৰেডি ৰিলিফ কেম্পত আহিছে আৰু কিছুমান মানুহ ৰিলিফ চেণ্টাৰৰ পৰা তেওঁলোকক খাদ্য যোগান ধৰা হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো কথা কৈছিলে যে যিবিলাক থাণ্ডাৰ ষ্টৰ্মৰ কাৰণে যিবিলাক মানুহ এফেক্টেড হয় সেইবিলাকৰ এডভান্স যিটো ছিগনেলিং প্ৰচেছ সেইটোৰ যোগেদি মানুহক যাতে গম পাব পাৰে তাৰ ব্যৱস্থা আমি কৰি আছোঁ সেইটো কৰা হৈছে আৰু দ্বিতীয়তে যিবিলাক এৰিয়াত প্ৰব্লেম আছে সেই সমস্যাখিনি আমি হাতত ল'বলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে গম পাইছে যে কোভিডৰ কাৰণে কিছুমান আমি SOP এখন ডিষ্ট্ৰিক্টবিলাকক কৈ দিছিলোঁ আৰু সেই SOP মতে যে ছ'চিয়েল ডিষ্টেন্স যাতে কেম্পবিলাকত মেইনটেইন কৰা হয় সেইটোৰ কাৰণে আমি ইনষ্ট্ৰাকশ্যন দিছোঁ আৰু যি জেগাত কেম্প হয় সেই কেম্পৰ ওচৰত যদি প্ৰয়োজন সাপেক্ষে তাত যাতে কোৱাৰেণ্টাইন চেণ্টাৰৰ প্ৰভিজন যাতে ৰাখিব পৰা যায় সেইটো ব্যৱস্থা কৰিবলৈ কোৱা হৈছে চাইল্ড ফ্ৰেণ্ডলি এৰিয়া এটা ৰেডি কৰি ৰাখিবৰ কাৰণেও কোৱা হৈছে কিছুমান ঠাইত আপোনালোকে গম পাইছে কালি গোৱালপাৰাত লক্ষীপুৰৰ ফালে যোৱা এটা ৰাস্তা প্ৰায় 60-70 মিটাৰমানৰ ব্ৰিজ হৈছে সেইটো PWDক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে যাতে তেওঁলোকে সেইটো ইমিডিয়েটলি ৰিপেয়াৰ কৰিব পাৰে আৰু ইয়াৰ উপৰিও বাকী ঠাইত য'ত মাথাউৰি বা এনেকুৱা ধৰণৰ ব্ৰিজ হোৱাৰ সম্ভাৱনা আছে সেইবিলাকত ৰাইজৰ সহযোগত আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টক কোৱা হৈছে তেওঁলোকে যাতে পৰ্কুপাইন বা বস্তা এনেকুৱা ধৰণৰ লৈ সেই এৰিয়াবিলাক যাতে বন্ধ ৰাখিব পাৰে।